1977 পৰা 7 ইংৰাজী পৰা মই ব্যায়ামৰ জগতত প্ৰৱেশ কৰিছোঁ। ব্যায়াম জগতত প্ৰৱেশ কৰাৰ পিছত 77 ক্লাবিং কম্পিটিশ্যন হৈছিল 1977, 78-79 ষ্টেট কম্পিটিশ্যন ডিব্ৰুগড়, 78-79 ডিব্ৰুগড় ফাৰ্ষ্ট কম্পিটিশ্যন তেতিয়া গৈছিলোঁ। পাৱাৰ লিফ্টিং ইয়াৰ পিছত 80th হৈছে আপোনাৰ করিমগঞ্জ, 81 শিলচৰ, 85 জাগিৰোড, এনেকুৱা 84-85 ধুবুৰী, এনেকুৱা গোটেই অসমত মই কম্পিটিশ্যন কৰি করিমগঞ্জ শিলচৰ অসমৰ গোটেই অসমৰ পৰা পাৱাৰ লিফ্টিং তেতিয়া পাৱাৰ লিফ্টিং চাম্পিয়ন হ'লোঁ। ইয়াৰ পিছত পাঞ্জাব চাম্পিয়ন মই যোগা কৰিছিলোঁ চাম্পিয়ন। 86ৰ পৰা মই ষ্ট্ৰেংথ লিফ্টিং খেলি আছোঁ। এইটো ইণ্ডিয়াৰ খেল, ষ্ট্ৰেংথ লিফ্টিং ইণ্ডিয়াৰ খেল। মই 86ত করিমগঞ্জত ফাৰ্ষ্ট ষ্ট্ৰেংথ লিফ্টিং কম্পিটিশ্যনত মই খেলিছিলোঁ 86ত, মই ফাৰ্ষ্ট পালোঁ। ইয়াৰ পিছত এই খেলখন মই খেলি আছোঁ আজিলৈকে খেলি আছোঁ ষ্ট্ৰেংথ লিফ্টিঙত। মই ষ্ট্ৰেংথ লিফ্টিঙৰ দায়িত্বতো আছোঁ অসমত আজি 10-12 বছৰ ধৰি ৰাজ্যিক সম্পাদক। তো মই নেশ্যনেল ইণ্টাৰনেশ্যনেল খেলিবলৈ বহুত বাৰ চান্স পাইছোঁ, ইণ্টাৰনেশ্যনেল খেলিব যাব পৰা নাই পইচাৰ কাৰণে। মই ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল খেলিছিলোঁ 2011 কাশ্মীৰত হৈছিল, তেতিয়া মোৰ এক্সিডেণ্ট হৈছিল, মই ছেকেণ্ড পজিশ্যন পাইছিলোঁ ৱৰ্ল্ডত। ইয়াৰ পিছত মই 15ত বাহিৰে যাব পৰা নাই, 16ত বেংকক, 17ত ইণ্ডোনেছিয়া, 17ত কলম্বো গ'লোঁ, কলম্বোৰে দুটা গ'ল্ড পালোঁ। কলম্বোত দুটা গ'ল্ড। ইয়াৰ পিছত 18 ইণ্ডোনেছিয়া বালি চহৰত এটা গ'ল্ড এটা ব্ৰঞ্জ পালোঁ। ইয়াৰ পিছত 19ত পুঞ্চ ইণ্ডিয়াত হৈছিল, এটা চিলভাৰ এটা ব্ৰঞ্জ পালোঁ, এটা চিলভাৰ এটা ইণ্টাৰনেশ্যনেলবিলাক। বাকী ষ্টেটটো নেশ্যনেল আছে, আমাৰ চাম্পিয়নবিলাক আছে, নেশ্যনেলবিলাক আছেই, আজিলৈকে মই খেলি আছোঁ। যোৱা বছৰ 22ত মই যাব পৰা নাই বাহিৰত পইচাৰ কাৰণে, কিৰ্গিস্তান হৈছিল, মই যাব পৰা নাই পইচাৰ অভাৱত। 23ত আকৌ হৈছে নেপালত, কাঠমাণ্ডুত হৈছিল, কাঠমাণ্ডুত মই গৈছিলোঁ, কিন্তু মোৰ কেটাগৰীত খেল নাছিল, মই 68 কেজিত খেলিছিলোঁ। ইয়াৰ পিছত মই ফাৰ্ষ্ট নৰ্থ ইষ্ট ইণ্ডিয়াত ফাৰ্ষ্ট মই ৰেফাৰী কৰিছোঁ নৰ্থ ইষ্টৰ পৰা ষ্ট্ৰেংথ লিফ্টিঙত। ইণ্টাৰনেশ্যনেল ৰেফাৰী হিচাপে মই স্বীকৃতি পাইছোঁ, মই ৰেফাৰী কৰিছোঁ, খেলিছোঁ, ৰেফাৰী কৰিছোঁ। আজি 5 বছৰত মই 60 ক্ৰছ কৰিছোঁ, 60 প্লাছ স্পৰ্টছৰ পেঞ্চন কাৰণে মই আজি 4 বছৰ আক্ৰান্ত কৰিলোঁ। আজিলৈকে আমি পোৱা নাই, মই পাৱাৰ পেঞ্চনটো পোৱা নাই এতিয়ালৈকে, আজিলৈকে পোৱা নাই। এইবছৰ চেষ্টা কৰিম আকৌ। এতিয়া আমাৰ নতুন মেডাম বহিছে, স্পৰ্টছ মিনিষ্টাৰ হৈছে, মেজৰ হৈছে, মই কাটৰ অনুৰোধ, মই গৰীব বৰ ল'ৰা, আজিলৈকে মই খেলি আছোঁ, আজিলৈকে মই আজি মৰ্ণিঙত মই প্ৰেক্টিছ কৰি আহিছোঁ। এতিয়া মই মানে আমাৰ মেডাম নন্দিতা গাৰ্ডছৰ মই বিশেষ অনুৰোধ যে স্পৰ্টছমেন কাৰণে মই খেলৰ কাৰণে কিবা এটা কৰক, আপোনালোকে পেঞ্চনটো 4 বছৰতো পোৱা নাই, এইবছৰ আপুনি নতুন বহিছে, মেডামৰ ওচৰত মই প্ৰাৰ্থনা যে এইবছৰ চেংচন স্পৰ্টছ পেঞ্চনটো চেংচন কৰক, কাৰণ মই স্পৰ্টছটো বচাই ৰাখিবৰ কাৰণে মই আছোঁ স্পৰ্টছৰ কাৰণে, এইবুলি মই মোৰ